Hello my dear friends. Best exam guide YouTube channel এটি নতুন ভিডিও লৈ আপোনালোকক আন্তৰিক স্বাগতম জনাইছো। আজিৰ ভিডিওৰ বিষয়বস্তু ইউনাইটেড নেশনস অর্গানাইজেশন বা ইউএনও আমি যাক চমুকৈ কওঁ অসমীয়া হৈছে ৰাষ্ট্ৰসংঘ। এই সম্পৰ্কে আমাক যিকোনো কম্পিটিটিভ এক্সামত প্ৰশ্ন দিয়ে দেখা যায়। সেইবাবে আজিৰ ভিডিওৰ বিষয়বস্তু হৈছে ৰাষ্ট্ৰসংঘ সম্পৰ্কীয় যিবিলাক প্ৰশ্ন আছে তাৰ লগত জড়িত। সম্পূৰ্ণকৈ ভিডিওটি চাব। নিশ্চয়কৈ আপোনালোকে আপোনাৰ যি পৰীক্ষাৰ প্ৰস্তুতি চলাই আছে ইয়াৰ দ্বাৰা যথেষ্ট উপকৃত হ'ব। আহকচোন বাৰু আজিৰ বিষয়বস্তু বিতংকৈ জানি লওঁ। আজিৰ প্ৰথম প্ৰশ্নই দিয়া আছে, Where is the headquarters of the UN? ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? আমাৰ ইয়াত যিখিনি বিকল্প দি আছে নিউয়ৰ্ক USA, ৱাশ্বিংটন DC USA, পেৰিছ ফ্ৰান্স, জেনেভা ছুইজাৰলেণ্ড আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে নিউয়ৰ্ক USA। আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউয়ৰ্ক চহৰত ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, How many member countries are there in the UN at present? ৰাষ্ট্ৰসংঘৰ বৰ্তমান সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান? বিকল্প দিছে 195, 93, 183 and 203 আৰু ইয়াৰ শুদ্ধ বিকল্প হৈছে 193। ৰাষ্ট্ৰসংঘৰ বৰ্তমান সদস্য সংখ্যা হৈছে 193। 193খন দেশ বৰ্তমান ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰ হয়। লাষ্ট মেম্বাৰ টু জইন দ্য UN, সাউথ সুদান। ৰাষ্ট্ৰসংঘত অংশগ্ৰহণ কৰা সদস্য ৰাষ্ট্ৰ হিচাপে অংশগ্ৰহণ কৰা একেবাৰে অন্তিম মানে 193 নম্বৰ দেশখন হৈছে দক্ষিণ সুদান। Question number 3. The United Nations Organization was founded in the year. কোন চনত ৰাষ্ট্ৰসংঘ গঠন কৰা হৈছিল বা গঠিত হৈছিল? ইয়াত দিয়া বিকল্পসমূহৰ শুদ্ধ বিকল্প হৈছে 24th of October 1945। 1945 চনৰ 24 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰসংঘ বা UNO গঠিত হৈছিল। আমি নিশ্চয় সকলোৱে জানো যে দ্বিতীয় বিশ্বযুদ্ধ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ আৰম্ভ হৈছিল 1939 আৰু ইয়াৰ সমাপ্ত হৈছিল 1945 আৰু প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হৈছিল 1914 আৰু সমাপ্ত হৈছিল 1918। এই দুটা বিশ্বযুদ্ধৰ ফলত বিশ্বৰ অভাৱনীয় ক্ষতি হৈছিল আৰু বিশ্বৰ যিখিনি আঘাৰী নেতা আছিল তেওঁলোকে ভাবিছিল যে আমাক আৰু বিশ্বযুদ্ধ নালাগে, বিশ্বৰ যিখিনি আমি জীয়াই আছোঁ আৰু যাতে তেওঁলোকে কোনো ধৰণৰ বিশ্বযুদ্ধৰ সন্মুখীন হ'বলগীয়া নহয়। সেইবাবে সমগ্ৰ বিশ্বৰ বাবে তেনেকৈ এটা আন্তঃৰাষ্ট্ৰীয় অনুষ্ঠানৰ কথা চিন্তা কৰিয়েই এই ৰাষ্ট্ৰসংঘ নামৰ অনুষ্ঠানটিৰ জন্ম হৈছিল। যিহেতু এই অনুষ্ঠানটি 1945 চনৰ 24 অক্টোবৰত গঠন হৈছিল, সেইবাবে প্ৰতি বছৰে 24 অক্টোবৰৰ দিনটো ৰাষ্ট্ৰসংঘ দিৱস বা UN ডে হিচাপে পালন কৰা হয়। আপোনাক প্ৰশ্ন বহুত সময় দিয়া দেখা যায়, কোন তাৰিখে ৰাষ্ট্ৰসংঘ দিৱস বা UN which day is celebrated as UN ডে বা ৰাষ্ট্ৰসংঘ দিৱস কোন তাৰিখে পালন কৰা হয়? উত্তৰটি হ'ব 24 অক্টোবৰ। এতিয়া ৰাষ্ট্ৰসংঘ গঠনৰ মুখ্য উদ্দেশ্য কি আছিল? আমি ইতিমধ্যে গম পালোঁ কেতিয়া গঠন হৈছে। আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু নিৰাপত্তা বজাই ৰখা হৈছে ৰাষ্ট্ৰসংঘ গঠনৰ মুখ্য উদ্দেশ্য। সমান অধিকাৰ, এইটো অধিকাৰ হ'ব লাগিছিল আৰু আত্মনিয়ন্ত্ৰণৰ ভিত্তিত দেশসমূহৰ মাজত বন্ধুত্বপূৰ্ণ সম্পৰ্ক প্ৰতিষ্ঠা কৰা। আন্তঃৰাষ্ট্ৰীয় সহযোগিতাৰ ভিত্তিত অৰ্থনৈতিক, সামাজিক আৰু সাংস্কৃতিক সমস্যাসমূহ সমাধান কৰা সহযোগিতাৰ মাধ্যমেৰে। ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন, ইয়াৰ জৰিয়তে কি হ'ব লাগিব? যিখিনি ইকনমিক প্ৰব্লেম আছে, সামাজিক আছে বা কালচাৰ যিখিনি প্ৰব্লেমছ আছে সেইখিনি সমাধানৰ চেষ্টা কৰা। আৰু এই ওপৰত যিখিনি সমস্যা উল্লেখ কৰা হ'ল এই সমস্যা সমাধানৰ বাবে বিভিন্ন দেশৰ মাজত সম্বন্ধ প্ৰতিষ্ঠাৰ কেন্দ্ৰ হিচাপে কাৰ্য সম্পাদন কৰা। ইউএনে কি কৰিব? এটা সমন্বয় বা বেলেগ বেলেগ দেশৰ মাজত সম্পৰ্ক স্থাপনৰ এটা চেণ্টাৰ হিচাপে ই কাম কৰিব ইউএনে। গতিকে এইখিনি আছিল ৰাষ্ট্ৰসংঘ যিটো আছে ইউনাইটেড নেশ্যনছ অৰ্গেনাইজেশ্যনছ, এই ইউনাইটেড নেশ্যনছ অৰ্গেনাইজেশ্যন গঠনৰ মুখ্য উদ্দেশ্য। The Charter consists of a preamble and 111 articles grouped into 19 chapters. ৰাষ্ট্ৰসংঘৰ কি আছে? চাৰ্টাৰ আছে যাক সংবিধান বুলি কোৱা হয়, চনত বুলি কোৱা হয় অসমীয়াত। ইয়াত কি আছে? এটা প্ৰিএম্বল আছে, প্ৰস্তাৱনা, আৰু ইয়াত মুঠ আৰ্টিকল বা অনুচ্ছেদৰ সংখ্যা হৈছে 11টা আৰু ইয়াত 19টা চেপ্টাৰ আছে। দ্য প্ৰিএম্বল কনচিষ্ট অফ 2 প্ৰিন্সিপাল পাৰ্টছ। এই যিটো প্ৰিএম্বল আছে বা প্ৰস্তাৱনা, ইয়াত দুটা মুখ্য অংশ আছে। প্ৰথম খণ্ডত কি আছে? ইট কণ্টেইনছ এ জেনেৰেল কল ফৰ দ্য মেইনটেনেন্স অফ পিচ এণ্ড ইণ্টাৰনেশ্যনেল ছিকিউৰিটি এণ্ড ৰেছপেক্ট ফৰ হিউমেন ৰাইটছ। প্ৰথম খণ্ডত দিয়া আছে যে আন্তঃৰাষ্ট্ৰীয় শান্তি আৰু নিৰাপত্তা বজাই ৰাখিব লাগে আৰু মানুহৰ যিটো মৌলিক অধিকাৰ, মানৱীয় অধিকাৰ, মানৱ অধিকাৰ তাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিব। প্ৰথম খণ্ডত সেই বিষয়ে উল্লেখ আছে। আৰু দ্বিতীয় খণ্ডত কি দিয়া আছে? এজ এ ডিক্লেৰেশ্যন অফ contractual style that the governments of the peoples of United Nations have agreed to the Charter and it is the first international document regarding human rights. আৰু মানৱ অধিকাৰৰ ক্ষেত্ৰত
এই ৰাষ্ট্ৰসংঘৰ যিটো সনদ আছে চাৰ্টাৰ আছে এই এটা আন্তঃৰাষ্ট্ৰীয় ডকুমেণ্ট হ'ব পৰৱৰ্তী ইয়াত চাওক এই ৰাষ্ট্ৰসংঘৰ যিটো গঠন হ'ল 1945 চনৰ 24 অক্টোবৰ তাৰিখে ইয়াৰ মূল অংগ আচলতে 6টা দেয়াৰ আৰ 6 মেইন অৰ্গেনছ অফ দ্য ইউএন কি আছে অংগসমূহ এটা হৈছে জেনেৰেল এছেম্বলি যাক সাধাৰণ সভা বুলি কোৱা হয় এটা হৈছে সিকিউৰিটি কাউন্সিল নিৰাপত্তা পৰিষদ ইকনমিক এণ্ড ছ'চিয়েল কাউন্সিল অৰ্থনৈতিক আৰু সামাজিক পৰিষদ চতুৰ্থটি হৈছে ট্ৰাষ্টিশ্বিপ কাউন্সিল ন্যায়ৰক্ষী পৰিষদ পঞ্চমটি হৈছে ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয় আৰু একেবাৰে শেষৰটি হৈছে সেক্ৰেটাৰিয়েট বা সচিবালয় আপোনাক দিব পাৰে হাউ মেনি মেইন অৰ্গেনছ অফ দ্য ইউএন হেভ তেতিয়া উত্তৰটি হ'ব 6 ইয়াত হয়তো কোনোবা এটা অংগৰ নাম দি দিব পাৰে যে হুইচ অফ দ্য নট অৰ্গেন বেলেগ কিবা নাম এটা দিব পাৰে গতিকে আমি জানিলোঁ দ্য জেনেৰেল এছেম্বলি সিকিউৰিটি কাউন্সিল ইকনমিক এণ্ড ছ'চিয়েল কাউন্সিল ট্ৰাষ্টিশ্বিপ কাউন্সিল ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ ICJ আৰু সেক্ৰেটাৰিয়েট এই 6টা হৈছে ৰাষ্ট্ৰসংঘৰ মুখ্য অংগ হু ইজ দ্য ফাৰ্ষ্ট সেক্ৰেটাৰী জেনেৰেল অফ দ্য ইউএন সেক্ৰেটাৰী জেনেৰেল হৈছে ৰাষ্ট্ৰসংঘৰ মূল ব্যক্তি হয় ইয়াত প্ৰশ্ন সুধিছে ৰাষ্ট্ৰসংঘৰ প্ৰথমজন সচিব কোন আছিল ইয়াত বিকল্প আছে ট্ৰিগভি লি ডাগ হেমাস্কল্ড ইউথাণ্ট কফি আন্নান আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ট্ৰিগভি লি এই ব্যক্তিগৰাকী হৈছে ৰাষ্ট্ৰসংঘৰ প্ৰথমগৰাকী সচিব আছিল এটা প্ৰশ্ন আমাক দিব পাৰে এবাৰ হু ইজ দ্য প্ৰেজেণ্ট সেক্ৰেটাৰী জেনেৰেল অফ দ্য ইউএন ইয়াতে হু ইজ হ'ব লাগে ৰাষ্ট্ৰসংঘৰ বৰ্তমান সচিব প্ৰধানজনৰ নাম কি আমি প্ৰথমজন গম পালোঁ ট্ৰিগভি লি ইয়াত চাওক যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ উত্তৰটি হ'ব এণ্টনিঅ গুটেৰেছ অপশ্যন বি আমাৰ কাৰণে শুদ্ধ উত্তৰ এইগৰাকী ব্যক্তি হৈছে ৰাষ্ট্ৰসংঘৰ বৰ্তমানৰ সচিব প্ৰধান হয় কাৰেণ্ট সেক্ৰেটাৰী জেনেৰেল অফ ইউএন আৰু ইয়াৰ পৰা এটা প্ৰশ্ন প্ৰায় দিয়া থাকে ইয়াত চাওক ৰাষ্ট্ৰসংঘৰ যিকেইজন সচিব প্ৰধান আছে সেক্ৰেটাৰী জেনেৰেল অফ দ্য ইউএন কোন আছিল প্ৰথমজন আছিল ট্ৰিগভি লি ইতিমধ্যে আমি গম পালোঁ তেওঁ নৰৱেৰ ব্যক্তি আছিল ডাগ হেমাস্কল্ড ছুইডেনৰ আছিল ইউথাণ্ট ম্যানমাৰৰ আছিল কাৰ্ড ৱাল্ডহেইম অষ্ট্ৰিয়াৰ আছিল জেভিয়াৰ পেৰিছ ডি কুৱেলাৰ তেওঁ পেৰুৰ আছিল বুটৰছ গালি ইজিপ্তৰ কফি আন্নান ঘানাৰ বন কি মুন কোৰিয়াৰ আৰু যিজন বৰ্তমান হয় এণ্টনিঅ গুটেৰেছ তেখেত হ'ল পৰ্তুগালৰ সুধিব পাৰে যে বৰ্তমানৰ ৰাষ্ট্ৰসংঘ সচিব প্ৰধানজন কোনখন দেশৰ লোক হয় উত্তৰটি হ'ব পৰ্তুগাল আৰু প্ৰথমজনৰ নাম বহুত সময় দিয়া থাকে তেওঁ কোন দেশৰ ব্যক্তি আছিল তেখেত হ'ব উত্তৰটি হ'ব নৰৱে তালিকাটি খুবেই গুৰুত্বপূৰ্ণ আপোনালোকে কমচে কম প্ৰথম আৰু শেষৰজন মানে বৰ্তমান যিজন কাৰ্যনিৰ্বাহ কৰি আছে এই দুটা নাম আপোনালোকে মনত ৰাখিব পৰৱৰ্তী প্ৰশ্ন When did India join the UN? কোন চনত ভাৰতবৰ্ষই ৰাষ্ট্ৰসংঘত যোগদান কৰিছিল 1950, 1948, 1955, 45 আৰু শুদ্ধ উত্তৰটি হ'ব 1945 ৰাষ্ট্ৰসংঘ গঠন যি চনত হৈছিল সেই বছৰতে ভাৰতবৰ্ষই ৰাষ্ট্ৰসংঘত সদস্য হিচাপে যোগদান কৰিছিল How many permanent members are there in the Security Council? এই প্ৰশ্ন খুবেই দিয়া দেখা যায় ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান 6785 আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে 5 There are 5 permanent members of the Security Council of the UN ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত 5খন সদস্য ৰাষ্ট্ৰ দেশ আছে আৰু সেই দেশকেইখনৰ নাম হৈছে USA ইউনাইটেড ষ্টেটছ অফ আমেৰিকা UK ৰাছিয়া ফ্ৰান্স এণ্ড চাইনা এই 5খন দেশে হৈছে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰ আৰু এওঁলোকৰ এটা বিশেষ ক্ষমতা আছে যাক কোৱা হয় ভেটো পাৱাৰ যিকোনো সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত ৰাষ্ট্ৰসংঘৰ স্থায়ী সদস্যসকলৰ কি থাকে ভেটো পাৱাৰ ভেটো ক্ষমতা থাকে Which of the following is not the main organ of the UN? নিম্নলিখিত কোনটো ৰাষ্ট্ৰসংঘৰ মূল অংগ নহয় ইতিমধ্যে গম পালোঁ যে ৰাষ্ট্ৰসংঘৰ 6টা মূল অংগ আছে সাধাৰণ সভা আমি তাতে পাইছিলোঁ নিৰাপত্তা পৰিষদ পাইছিলোঁ সচিবালয় পাইছিলোঁ তাৰ মানে ইউনিচেফটো কি হয় ৰাষ্ট্ৰসংঘৰ মূল অংগ নহয় ইট ইজ নট দ্য মেইন অৰ্গেন অফ দ্য ইউএন ই আচলতে কি হয় বিশেষ অংগ স্পেচিয়েলাইজড এজেঞ্চি হয় ইউনিচেফ ইয়াৰ সম্পূৰ্ণ ৰূপ হৈছে ইউনাইটেড নেশ্যনছ ইণ্টাৰনেশ্যনেল চিলড্ৰেনছ ইমাৰ্জেঞ্চি ফাণ্ড এই ইউনিচেফ গঠন হৈছিল 11 ডিচেম্বৰ 1946 চন আৰু ইয়াৰ মুখ্য কাৰ্যালয় হৈছে নিউয়ৰ্ক ইউনাইটেড ষ্টেটছ অফ আমেৰিকা পৰৱৰ্তী প্ৰশ্ন হাউ মেনি নন পাৰ্মানেণ্ট মেম্বাৰ্ছ আৰ দেয়াৰ ইন দ্য চিকিউৰিটি কাউন্সিল ইতিমধ্যে গম পালোঁ পাৰ্মানেণ্ট মেম্বাৰ আছে কিমান 5 পাৰ্মানেণ্ট মেম্বাৰ্ছ অফ দ্য ইউএন চিকিউৰিটি কাউন্সিল এতিয়া ক'ব নন পাৰ্মানেণ্ট মেম্বাৰ কিমান আছে বৰ্তমান সময়ত ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্য ৰাষ্ট্ৰৰ সংখ্যা হৈছে 10খন 10 Prior to 1966 1966 চনৰ আগলৈকে ৰাষ্ট্ৰসংঘৰ অস্থায়ী যিখিনি সদস্য ৰাষ্ট্ৰ আছিল এই সংখ্যা আছিল 6 বৰ্তমান এই সংখ্যা 10 লৈ পৰিৱৰ্তন কৰা হৈছে 10 non permanent members elected for 2-year terms by General Assembly
জেনেৰেল এছেম্বলিয়ে কি কৰে যিখিনি নন পাৰ্মানেণ্ট মেম্বাৰ্ছ আছে অস্থায়ী যিখিনি সদস্য ৰাষ্ট্ৰ আছে তেওঁলোকক 2 বছৰৰ বাবে তেওঁলোকক নিৰ্বাচিত কৰে Question number 10 How many official languages are there in the UN ৰাষ্ট্ৰসংঘৰ কাৰ্যালয়ৰ ভাষা কিমান অফিচিয়েল ল্যাঙ্গুৱেজ কিমানটা আছে 3 4 5 6 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰাষ্ট্ৰসংঘৰ যিখিনি কাৰ্যালয়ৰ ভাষা অফিচিয়েল ল্যাঙ্গুৱেজ আছে 6টা এই 6টা ভাষা কি কি আছে এবাৰ জানি লও ইয়াত চাওক আৰবিক চাইনিজ ইংলিছ ফ্ৰেঞ্চ ৰাছিয়ান এণ্ড স্পেনিছ পৰৱৰ্তী প্ৰশ্ন Where is the headquarters of International Court of Justice আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াত আমাক যিখিনি বিকল্প দিছে ওয়াশিংটন ডিসি আমেৰিকা যুক্তৰাষ্ট্ৰ হেগ নেদাৰল্যান্ডছ লণ্ডন ইউনাইটেড কিংডম কাঠমাণ্ডু নেপাল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে দ্য হেগ নেদাৰল্যাণ্ডৰ হেগ চহৰত আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ মুখ্য কাৰ্যালয় অৱস্থিত ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ আৰু হেডকোৱাৰ্টাৰ দ্য হেগ নেদাৰল্যান্ডছত অৱস্থিত হয় পৰৱৰ্তী প্ৰশ্ন What is the tenure of the judges of the International Court of Justice আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ বিচাৰপতিসকলৰ কাৰ্যকাল কিমান বছৰ 5 years 7 years 9 years 3 years আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 9 years ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ আন্তঃৰাষ্ট্ৰীয় যিখিনি ন্যায়ালয় আছে ইয়াৰ সদস্য যিখিনি বিচাৰপতি আছে জাজেছ হয় তেওঁলোকক 9 বছৰৰ কাৰণে নিৰ্বাচিত কৰা হয় The International Court of Justice is composed of 15 judges International Court of Justice কিমান জাজ আছে সৰ্বমুঠ 15 জন আছে elected to 9 years terms of office by the United Nations General Assembly and the Security Council সাধাৰণ সভা আৰু নিৰাপত্তা পৰীক্ষাতে মিলি ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছৰ 15 জন জাজক 9 বছৰৰ কাৰণে তেওঁলোকক ইলেক্ট কৰা হয় বাছনি কৰে Question number 13 Which of the following is not a member country of the UN নিম্নলিখিত কোনটো ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰ নহয় ভেটিকান সিটি সাউথ কোৰিয়া শ্ৰীলংকা ভুটান আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ভেটিকান সিটি ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰ নহয় আমি নিশ্চয় সকলো জানো যে ভেটিকান সিটি হৈছে পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰতম দেশ হয় ই মাটিকালি আৰু জনসংখ্যাৰ ফলৰ পৰাই হয় Question number 14 How many representatives can be sent to the General Assembly by the each member of country প্ৰতিখন সদস্য ৰাষ্ট্ৰই ৰাষ্ট্ৰসংঘলৈ কিমানজন প্ৰতিনিধি পঠাব পাৰে সাধাৰণ সভালৈ ৰাষ্ট্ৰসংঘৰ যদি সাধাৰণ সভা আছে জেনেৰেল এছেম্বলি সেই সাধাৰণ সভালৈ প্ৰতিখন সদস্য ৰাষ্ট্ৰই কিমানজনকৈ সদস্য পঠিয়াব পাৰে প্ৰতিনিধি পঠাব পাৰে 5 4 3 6 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 5 জনকৈ সদস্য পঠাব পাৰে কিন্তু ইয়াতে কথা এটা মন কৰিবলগীয়া যে পৃথিৱীৰ একেবাৰে ক্ষুদ্ৰতম দেশ হওক বা তাতকৈ ডাঙৰ হওক বা একেবাৰে বৃহত্তম দেশ প্ৰত্যেকখনে জেনেৰেল এছেম্বলিলৈ কিমানজন পঠাব পাৰে 5 জন ইতিমধ্যে গম পাইছোঁ কিন্তু যেতিয়া ভোটিং হ'ব প্ৰত্যেকৰ ভোটিং 1 বুলি কাউণ্ট কৰা সদস্য পঠাব পাৰে ৰিপ্ৰেজেণ্টেটিভ পঠাব 5 কিন্তু যেনেকৈ আমি জানো ৰাছিয়া বিশ্বৰ বৃহত্তম দেশ হয় তেওঁলোকৰ ভোটৰ ভেলু 1 হ'ব আমেৰিকাৰো 1 হ'ব চাইনাৰো 1 হ'ব ইণ্ডিয়াৰো 1 হ'ব তাৰমানে ভোট এটাই হয় কিন্তু সদস্য সৰ্বোচ্চ 5 জনলৈকে পঠাব পাৰে In case of voting each and every country has only one vote be it a big or small country Who was the first Indian to serve as the president of the UN General Assembly ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ সভাপতিত আসন অলংকৃত কৰা প্ৰথম ভাৰতীয়জনৰ নাম কি বিকল্প দিছে অমৃতা কৌৰ ইন্দিৰা গান্ধী সৰোজিনী নাইডু বিজয়লক্ষ্মী পণ্ডিত শুদ্ধ উত্তৰটো হ'ব বিজয়লক্ষ্মী পণ্ডিত আছিল ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাৰ সভাপতিৰ আসন অলংকৃত কৰা প্ৰথমগৰাকী ভাৰতীয় আৰু তেখেতে যে প্ৰথমগৰাকী মহিলা এই পদ অলংকৃত কৰা প্ৰথমগৰাকী মহিলা she hold this position in 1953 তেখেতে 1953 চনত এই পদত অধিষ্ঠিত হৈছিল she was also the first woman to hold this position ইয়াৰ পূৰ্বে এই আসনত মানে প্ৰেসিডেন্ট অফ UN জেনাৰেল এছেম্বলি এই পদত কোনো মহিলা এই পদত বহা নাছিল ইয়াত চাওক যে ৰাষ্ট্ৰসংঘৰ যিখিনি স্পেচিয়েলিষ্ট এজেন্সি আছে বিশেষ অংগ আছে সেই অংগসমূহৰ নাম সেইবিলাকৰ হেডকোৱাৰ্টাৰ আৰু কেতিয়া গঠন হৈছিল এই বিষয়ে আপোনালোক প্ৰায় প্ৰশ্ন পায় গতিকে আপুনি এই তালিকাটি স্ক্ৰীনশ্বট লৈ ল'ব নতুবা নোট ডাউন কৰি ল'ব ইউনিচেফ ইয়াৰ মুখ্য কাৰ্যালয় নিউয়ৰ্ক USA গঠন হৈছিল 1946 ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যনছ FAO ইয়াৰ মুখ্য কাৰ্যালয় ৰোম ইটালীত আছে 1945ত গঠিত হৈছিল ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন ইয়াৰ মুখ্য কাৰ্যালয় জেনেভা ছুইজাৰলেণ্ড আছে 1948 চনৰ 7 এপ্ৰিলত গঠন হৈছিল সেইভাবে প্ৰতি বছৰে 7 এপ্ৰিলৰ দিনটো বিশ্ব স্বাস্থ্য দিৱস বা ৱৰ্ল্ড হেল্থ ডে হিচাপে পালন কৰা হয় ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনছ ILO ইয়াৰ মুখ্য কাৰ্যালয় জেনেভা ছুইজাৰলেণ্ডত ইয়াক গঠন কৰা হৈছিল 1919 চনত ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড IMF ইয়াৰ মুখ্য কাৰ্যালয় ওয়াশিংটন DC USA আৰু ইয়াৰ মুখ্য কাৰ্যালয় হৈছে গঠন কৰা হৈছিল 1944 চনত 1944
ৱৰ্ল্ড বেংক ইয়াৰ মুখ্য কাৰ্যালয় হৈছে ৱাশ্বিংটন DC USA ইয়াক গঠন কৰা হৈছিল 1944 ইউনেস্কোৰ মুখ্য কাৰ্যালয় হৈছে পেৰিছ ফ্ৰান্সৰ ৰাজধানী পেৰিছত ইয়াক গঠন কৰা হৈছিল 1945 চনত ৱৰ্ল্ড মেটেৰিয়েলজিকেল অৰ্গেনাইজেশ্যনছ WMO ইয়াৰ মুখ্য কাৰ্যালয় ছুইজাৰলেণ্ডৰ জেনেভাত 1950 চনত ইয়াক স্থাপন কৰা হৈছে UNDP ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যনছ UNDO আচলতে UNDO ইউনাইটেড নেশ্যনছ ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যনছ ইয়াৰ মুখ্য কাৰ্যালয় নিউয়ৰ্ক USA আৰু ইয়াৰ গঠন কৰা হৈছিল 1965 চনত আৰু ৱৰ্ল্ড ফুড প্ৰগ্ৰাম WFP ইয়াৰ মুখ্য কাৰ্যালয় ইটালী ৰোমত আৰু ইয়াৰ গঠন কৰা হৈছিল স্থাপন কৰা হৈছিল 1961 চনত 1961 এটি অতিৰিক্ত তথ্য আমি জানি লওঁ যে হুইচ UN এজেন্সি ওন দ্য নোবেল প্ৰাইজ ৰাষ্ট্ৰসংঘৰ কোনটো অংগ এতিয়ালৈকে নোবেল বঁটা লাভ কৰিছে In 1965, the Nobel Peace Prize was awarded to UNICEF. UNICEFক 1965 চনত শান্তিৰ নোবেল বঁটা প্ৰদান কৰা হৈছিল। It is a specialized agency of the UN. ই ৰাষ্ট্ৰসংঘৰ এটা বিশেষ অংগ হয়, ই মূল অংগ নহয়। মোৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু মানে আপোনালোকে আজিৰ বিষয়বস্তু ইয়াৰ উপস্থাপন কেনে পালে কমেণ্ট যোগে জনাবলৈ আশা থাকিল আপোনালোকৰ বিনম্ৰ অনুৰোধ যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটি চাই আছে চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপন ভাল পাইছে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল আৰু ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আজিৰ ভিডিঅ' সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক জনাইছোঁ অশেষ ধন্যবাদ